চ' হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল মেই কিৰ কেৰিয়াৰ চ' মই আজি আপোনালোকৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ আৰু টপিকটো হ'ল এছ এছ চি জি ডি কনষ্টেবল টু থাউজেণ্ড টুৱেণ্ট টুৰ চ' ৰিজাল্টটো পালেই চাগে ন ফিজিকেলৰ যোনটো ৰিজাল্টটো আহি গৈছে আৰু যাৰ যাৰ লিষ্টত নাম আছে ভেৰি বিগ কংগ্ৰেচুলেশ্যন টু জেম ন আপোনালোকে এটা ষ্টেজটো ক্লিয়াৰ কৰিলে লাইফত চাকৰি এটা গভমেণ্ট চাকৰি এটা ফাৰ্ষ্ট ষ্টেজটো আপোনালোকে ক্লিয়াৰ কৰিছে চ' বেষ্ট অফ লাক আৰু য'ত যাতে আপোনালোকে ফিজিকেলটোত ভালকৈ দিয়ে আৰু নেক্সট যোনটো প্ৰচিজাৰত আপোনালোকে ক্ৰছ হয় চ' এতিয়া আমি জাষ্ট নৰ্মেল যোনটো বাৰ্ণিং টপিক ন কমেণ্টচেশ্যনত মই চাইছোঁ দাদা মই পাছটো কৰিছোঁ কিন্তু নৰ্মেলাইজেশ্যনত মোৰ কিমান বাৰ্গ বাঢ়িব বহুত তেনেকুৱা কমেণ্ট আছিলে চ' মাজে সেই কমেণ্টছবোৰ কওক মানে আপোনালোকৰ কথাটো হয় মই নৰ্মেলাইজেচনৰ এনালাইচিছ কৰি ভিডিঅ'জ যোৱা বছৰ তাৰ যোৱা দুই তিনি বছৰৰ ভিডিঅ'ছখিনি গোটেই চাই মানে মাৰ্কছবিলাক চাই মাজে আপোনালোকে নৰ্মেলাইজেচনৰ ভিডিঅ'টো লৈ আহিছোঁ অ'কে চ' নৰ্মেলাইজেচনটো চাওক আপোনাৰ নৰ্মেলাইজেচন নৰ্মেলাইজেচনত মাৰ্ক বাঢ়িবই বুলি এইটো চিয়'ৰ নহয় অ'কে আপোনাৰ নৰ্মেলাইজেচনত মাৰ্ক বাঢ়িবও পাৰে কমিবও পাৰে আপোনালোকে ভাবি আছে যদি মোৰ নৰ্মেলাইজেচনত মাৰ্ক বাঢ়িব মোৰ ফাইনেল ৰিজাল্ট ফিক্স সেইটো কথা নহয় আপোনাৰ নৰ্মেলাইজেচনত মাৰ্ক কমিবও পাৰে চাওক কিয় কমিব পাৰে মই আপোনাক কৈ দিছোঁ ফাৰ্ষ্ট থিংটো হ'ল আপোনাৰ নম্বৰ অফ এটেম্পছত নাম্বাৰ অফ এটেম্পছত আপোনাৰ ৰেডি কৰে অ'কে নাম্বাৰ অফ এটেম্পছ মানে আপুনি এক্সামত কিমান কাৰেক্টলি মানে কিমান কুৱেশ্যনছ আপোনালোকে কৰি আহিছে আৰু কিমান শুদ্ধ আহিছে অ'কে আপোনাৰ যদি আপোনালোক যদি ফিফটিটা এটেম্প কৰি আহিছে অ'কে ফিফ্টি এটেম্প কৰি আপোনাৰ যদি ত্ৰিছটা ভুল হৈ গৈছে ত্ৰিছটা ভুল মানে আপোনাৰ এইটো ফিফটি টুৱে ফিফটি পাৰ্চেণ্টকৈ বেছি মানে আপোনাৰ ভুল হৈছে তেতিয়া আপোনাৰ নৰ্মেলাইজেচনত মাৰ্ক মাৰ্ক কমিব পাৰে অথবা আপোনালোকে মাৰ্ক বেছিছে বেছি দুই অথবা তিনি পাব নেকি নৰ্মেলাইজেচন মাৰ্ক এনেকৈ দিয়ে মানে আপোনাৰ নাম্বাৰ অফ এটেম্পছত চাই আপোনাৰ নৰ্মেলাইজেচনৰ মাৰ্ক দিয়ে আৰু যদি আপোনালোকে ছাপ'জ আপোনালোকে ছিক্সটি এটেম্প কৰিছে অ'কে ছিক্সটি আপোনালোকে আপোনালোকৰ মানে একিউৰেচিটো ভাল আৰু হাৰ্ডলি আপোনাৰ দহটা বল হৈছিল তেনেহ'লে আপোনালোকৰ নৰ্মেলাইজেচন মাৰ্ক দহ মাৰ্কলৈকে বাঢ়ি যাব পাৰে অ'কে দহ মাৰ্কলৈকে আপোনাৰ নৰ্মেলাইজেচনত মাৰ্ক বাঢ়িব আপোনালোকে চাগে আৰ আৰ বি এন টি পি চি এইবিলাক চোৱা নাই এইবিলাকত কি হয় এইবিলাক ৰেলৱে জব হয় তাত আপোনালোকে চাব নহ'লে এছ এছ চি এম টি এ যোনটো এক্সাম কণ্ডাক্ট হয় নহ'লে আৰু এটা আছে এছ এছ চি চি এইচ এছ এল অ'কে এইবিলাকত আপোনালোকে চাব অ'ৰ প্ৰিভিয়াছ যোনে যোনে এক্সামছ দিছিলে সেইবিলাক ৰিজাল্টটো চাব আপোনালোকে তাত চাবচোন যিমান যাৰ মানে এটেম্পছবিলাক একুৰেচি ভাল আছে অ'কে সিহঁতৰ মাৰ্কচ এনেকৈ বাঢ়ি গৈছে মানে যদি ছিক্সটি পাইছে ন ছেভেণ্টি ফাইভমান হৈ আছে মাৰ্কছ মানে যোনটো নৰ্মেলাইজেচনৰ মাৰ্কটো এড হয় মানে ছেভেণ্টি ফাইভ মান হৈ আছে অ'কে চ' আপোনালোকে নিজে আপোনাৰ আনচাৰ কিন্তু পালে আপোনালোকে একবাৰ ভালকৈ চাই লওক আপোনাৰ নাম্বাৰ অফ এটেম্পছ কিমান আছে আৰু কিমান শুদ্ধ আছে আৰু কিমান ভুল আছে আৰু যদি আপোনাৰ নাম শুদ্ধ বেছি আছে আৰু ভুল কম আছে দেন আপোনালোকৰ মাৰ্কছ বাঢ়াৰ চান্স আছে অ'কে মাৰ্কছ মেক্সিমাম মেক্সিমাম চাওক মই এটা ল'ৰা জানো মোৰ নিজৰ দাদা হয় অ'কে এছ এছ চি যি দি তেওঁ আগৰ বছৰটো দিছিলে তেওঁ পাইছিলে থাৰ্টি থ্ৰী ছামথিং তেনেকুৱা পাইছিলে অ'কে থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী নে থাৰ্টি ফ'ৰ আছিলে অ'কে তেওঁ ইমান পাইছিলে জানে যেতিয়া মানে তেওঁ চায়দ মে বি ফ'ৰ্টি এটেম্প কৰিছিলে মানে এৰি দিছে চব যিমান জানে সিমানেই কৰি আহিছে ফৰ্টি এটেম্প কৰিছে আৰু নৰ্মেলাইজেচনত জানে মাৰ্ক কিমান বাঢ়িছে ফৰ্টি ফ'ৰ পাইছে ফ'ৰ্টি ফ'ৰ মানে ট'টেল কিমান বাঢ়িছে দহ মাৰ্ক বাঢ়িছে অ'কে মোৰ যদি আপোনালোকক প্ৰুফ লাগে মই মোৰ নেক্সট ভিডিঅ'ত মই লৈ আহিম সেই দাদাজনৰ ইমেডাৰৰ পাছৱৰ্ডটো লগ ইন কৰি মই সেই স্ক্ৰীণশ্বট আপলোড কৰি দিম যদি আপোনালোকক লাগি আছে প্ৰুফ দহ মাৰ্কলৈকে বাঢ়ি গৈছে অ'কে জাষ্ট চাওক কিয় বাঢ়ি গৈছে বিক'জ তেওঁৰ নম্বৰ অফ একিউৰেচিটো ভাল আছিলে অ'কে একিউৰেচি যিমান এটেম কৰিছে সুধকে কৰিছে সেইকাৰণে মাৰ্কছটো বাঢ়ি গৈছে আৰু যি আৰু ভুল কম আছিলে এতিয়া আপোনালোকে যদি ভাবি আছে ছিক্সটি আপোনালোকে ছেভেণ্টি এটেম কৰিছে অ'কে ছেভেণ্টি এটেম কৰিছে আপোনালোকে থাৰ্টি পাই থাৰ্টি ফাইভ পাই আছে অ'কে থাৰ্টি ফাইভ পাইছে আপুনি পাছটো হৈ আছে কিন্তু আপুনি ভাবি আছে নৰ্মেলাইজেচনত মই দহ পাম সেইটো ইমপচিবল হয় চাওক ছেভেণ্টি ফিফটি পাৰ্চেণ্ট আপুনি ভুল কৰি আহিছে ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট কোনো ধেমালি নহয় অ'কে গভৰ্ণমেণ্ট জব ৰিলে জবত আৰু এইটো চেণ্ট্ৰেল জবত চ' মোৰ দেন বেছি মানে আপুনি ভুল কৰি আহিলে চাওক চ' থাৰ্টি ফাইভ পোৱাৰ পিছত যদি আপোনালোকে ভাবি আছে ছেভেণ্টি টেম পৰা যদি থাৰ্টি ফাইভ পাই আছে তেনেহ'লে আপুনি আশা নকৰিব যে আপোনালোকে বহুত বেছি মাৰ্ক পাব মানে নৰ্মেলাইজেচনত অ'কে আপোনাৰ যিমান একিউৰেচি যিমান আপোনালোকৰ নাম্বাৰ অফ এটেম্পছ আৰু নাম্বাৰ অফ কাৰেক্ট হৈছে সেইটোৰ ওপৰত ডিমেণ্ড ডিপেণ্ড কৰে আপোনালোকে নিজৰ মাৰ্ক চাই লওক যদি আপোনাৰ ৰং বেছি আছে কাৰেক্টতকৈ তেতিয়া আপোনাৰ চান্সেছ নৰ্মেলাইজেচন মাৰ্ক পোৱা অলপ কম আছে এনেতো মেক্সিমাম মই কৈ দিছোঁ মই চাইছোঁ মই নিজে মোৰ নিজৰ চকুৰে চাইছোঁ মেক্সিমাম আছে বাৰ মাৰ্ক পোৱা দেখিছোঁ মই অ'কে বাৰ মাৰ্ক পোৱা দেখিছোঁ মই নৰ্মেলাইজেশ্যনত কিমান বাৰ চাওক বাৰ বাৰত বাৰ কম্টি নম্বৰ নেকি কওকচোন এট জিৰ' পইণ্ট টু ফাইভ মাৰ্কৰ কাৰণে মানুহবিলাকৰ চিলেকশ্যন মানে আউট হৈ যায় ফাইনেল মেৰিট লিষ্টৰ পৰা চ' বাৰ নম্বৰ পোৱাটো কোনো ধেমালি নহয় এইটো আপোনালোকৰ কাৰণে এটা মেজিক মানে ভগৱানৰ এটা যাদুৰ নিচিনা হৈ যাব অ'কে যদি আপোনালোকে বাৰ পায় আৰু এইটো আপোনাৰ লাকো ডিপেণ্ড কৰে ন আপুনি কেনেকৈ কিমান লাকি চ' আপোনালোকে নিজৰ আনচাৰ কিটো আৰু এবাৰ চাই লওক অ'কে আপোনাৰ নম্বৰ অফ এটেম্প চাওক নাম্বাৰ অফ কিমান কাৰেক্ট হৈছে আৰু সিমান ভুল হৈছে আৰু যদি আপোনালোকৰ এটেম্পছ ভালেমান আছে আৰু একুৰেচি ঠিকে ঠিকে আছে তেনেহ'লে আপোনালোকৰ চিয়'ৰলি দহ আঠমান মাৰ্ক বাঢ়িব আৰু যদি আপোনালোকৰ নম্বৰ অফ এটেম্পছটো বেছি আছে আৰু নম্বৰ যিমান ভুল সেইটোও বেছি আছে তেনেহ'লে আপোনাৰ নৰ্মেলাইজেশ্যনত মাৰ্কটো শ্লাইটলি কমিব দুই তিনিবাৰ তাতকৈ বেছি নাপায় অ'কে যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ইনফৰ্মেটিভ পালে অ'কে মই চাওক এইটো কোনো কোনো এনে মানে জাষ্ট ইউটিউব ভিডিঅ' বনাব লাগে বুলি এইটো ভিডিঅ' লৈ অহা নাই অ'কে আপোনালোকে নিজে চাই ল'ব মোৰ আগৰ যিমান প্ৰিডিকশ্যন ভিডিঅ'ছবিলাক চব মানে ওচৰে পাঁচৰে যায় অ'কে যদি মই টুৱেণ্টি নাইন কৈছোঁ ন ত' টুৱেণ্টি এইট টুৱেণ্টি নাইন থাৰ্টি এন এনেকৈ যায় মানে কাট অফবিলাক মানে মই এনেই আপোনালোকক মই এনেই মানে কোৱা নাই অ'কে জাষ্ট মই বহুত আগৰ ৰিজাল্টছ বে মানে মোৰ ওচৰে পাঁচৰে দাদাবিলাকৰ ভণ্টিবিলাকৰ ভাইটিবিলাকৰ যাৰ আছে মানে যোনে দিছে গোটেইবিলাকৰ ৰিজাল্টছবিলাক চাইহে মই ভিডিঅ' বনাওঁ সেইকাৰণে মোৰ ভিডিঅ' অনাত অলপ দেৰি হয় চ' যদি আপোনালোকৰ লিষ্টত আহিছে কষ্ট কৰক বেষ্ট অফ লাক এণ্ড যদি আপোনালোকে মোৰ ভিডিঅ' ভাল পাইছে দেন ডণ্ট ফকেট টু ছাবস্ক্ৰাইব মই আপোনালোকৰ কাৰণে এনেকৈ ভিডিঅ' লাই থাকিম জব ৰিলেটেড ভিডিঅ' আৰু যদি আপোনালোকে গম পোৱা নাই যে এছ এছ চি জি ডি চৰি এছ এছ চি নতুন এটা ভিডিঅ' আহিছে চৰি নতুন এটা জব ৰিলেটেড ভেকেঞ্চি আহিছে এইটো হ'ল হাৱালদাৰ আৰু এম টি এছৰ আপোনালোকে মোৰ ডিছক্ৰিপশ্যন চাই লওঁ সেইটো ভিডিঅ'টো মই দি দিছোঁ টিল দেন থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' চি ইউ এগেন